নমস্কাৰ দৰ্শক আপোনালোকে চাই আছে দীপাংকৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিলৰ ড্ৰিম আৰু আজি মোৰ লগত উপস্থিত আছে চাগে চিনিয়ে কৰি দিয়াৰ প্ৰয়োজন নাই মুখখন দেখিয়ে চিনি পাইছে কোন হয় ঋষা শৰ্মা ভৰত দাস ভৰত দাস নৰ্মা মই যিফালে যাওঁ সিফালে মানে ৰিচাৰ গানটোৱে বাজি থাকে চাৰিওফালে বাৰীতে মাৰিম পাক মানে যিফালে যায় সিফালে এই গানটোৱে মানে তোমাৰ এনে ঘৰ ক'ত মৰিগাঁও আৰু বাকী পঢ়া শুনা ক'ত কৰিছিলা পঢ়া শুনা মই স্কুলিং মৰিগাঁও তাৰপাছত হাই ছেকেণ্ডেৰী নগাঁও ডিগ্ৰী নগাঁও মাষ্টাৰ্ছ যোৰহাট মাষ্টাৰ্ছ যোৰহাটৰ পৰা কৰিছা মাষ্টাৰ্ছ কি মানে কিহৰ কৰিছিলোঁ আচ্ছা এম বি এ কৰিছিলা বঢ়িয়া তো তুমি কি গান সৰুৰ পৰা শিকিছিলা নেকি শিকা নহয় আচলতে সৰুৰ পৰা গান গাওঁ একদম সৰুৰ পৰা স্কুলৰ দিনৰ পৰা গান গাই খুব ভাল পাওঁ যেতিয়া স্কুলত মানে হয় ন ৰাভা সংগীত কম্পিটিশ্যন জ্যোতি সংগীত তেনেকৈ তেনেকৈ তেতিয়াৰ পৰা গান গাওঁ আচ্ছা তোমাৰ এনেই ঘৰত কোন কোন আছে মা দেউতা বাৰু ভাইটি মা দেউতা আৰু ভাইটি আচ্ছা দেউতা কিবা মানে কি কৰি আছে টিচিঙৰ লগত জড়িত টিচিং আৰু মাও টিচিঙৰ লগত জড়িত ৰিটায়াৰ্ড হ'ল দুজনেই আচ্ছা আচ্ছা বাৰু মা দেউতা শিক্ষক শিক্ষ শিক্ষয়িত্ৰী বুলি ক'ব লাগিব তো তুমি সুন্দৰভাৱে কাম কৰি আছা তুমি ইয়াৰ আগতেও এই গানটোৰ আগতেও এটা সুন্দৰভাৱে গান গীত গাইছিলা গীতটো ততোটো জনপ্ৰিয় হৈছিলে কিন্তু এটো নিচিনা জনপ্ৰিয় হোৱা নাছিলে গীতটো কিন্তু বহুত ধুনীয়া আছিলে বহুত মিঠা আছিলে মই মানে গীতটো প্ৰথমতে ভাবিছিলোঁ যে এই গীতটো যাব কিন্তু আমাৰ যিমানখিনি হেৰি হ'ব লাগিছিলে সিমানখিনি হয়তো নাখে নগ'ল বাৰু যি নহওক তোমাৰ কণ্ঠটো সুন্দৰভাৱে পাইছে কাৰণে মানুহে লৈছে বাৰু যি নহওক এই যিটো প্ৰথম গীতটো আছে তোমাৰ লাহে লাহে আছিলে মই গাই দিছোঁ লাহে লাহে মোৰ হোৱা নাই তোমাৰ লহে লহে মোরে হুয়না কলি যাতে শুই লাহে আনা লহে লুয়না কলি যাতে সুই দিয়ে আনা নিজানতে হাহি মানে জ্বলি জ্বলি রা মনরা বেলিতে হই রম তোমার ম লাহে লাহে মোৰ হোৱা কলেজতে চৈ দিনা এতিয়া মই আহিছো বাৰীতে মাৰিম পাক বাৰীতে মাৰিম ৰিচাই কেনেকে মানে পাক মাৰিব বিচাৰি কাৰ বাৰীত পাক মাৰিব আচলতে গৈছিলে বাৰু ত' গীতটোৰ মানে পৰিকল্পনা কাৰ আছিলে তেতিয়া মানে মই ভাবিছিলোঁ গান এটা কৰোঁ তাৰপাছত মই ভাবিলোঁ কাক কৰিব দিওঁ এবাৰ গানটো চালোঁ আৰু তেতিয়া দেখিলোঁ ইহঁতে খুব ধুনীয়া ধুনীয়া গান কৰি আছে চিন্ময়হঁতে জয়হঁতে ভাবিলোঁ এইবাৰ ইহঁতৰ সৈতে গান কৰি চাওঁ ভাল লাগিব তাৰপাছত মই তাইক ফোন কৰিছিলোঁ মানে জয়ক ফোন কৰিছিল চৰি চিন্ময়ক ফোন কৰিছিলোঁ মই চিন্ময় ক'লোঁ মোক গান এটা লাগিছিলে এনেকুৱা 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 ধৰণৰ সি কৈছে ঠিক আছে হ'ব বুলি ক'লে তাৰপাছত তেওঁলোকে মোক এই গানটো চেণ্ড কৰিছিল হোৱাটচএপত মই আপুনি শুনি চাবচোন বুলি ক'লে মোৰ শুনিয়ে ভাল লাগিছিল গানটো প্ৰথম শুনোতেই তাৰপিছত ভাবিলোঁ মোৰ যিটো প্ৰথমবাৰতে ভাল লাগিছে সেইটো কৰিতে ভাল হ'ব আৰু

যেতিয়া কামটো যেতিয়া আমি উলাই দিওঁ বেলেগক মানে আমাৰ দৰ্শকক উলাই দিওঁ তাৰ পিছত এইটো নাজানো আৰু ভাগৰ চকৰি কেতিয়া কোনফালে ঘূৰে হা ত' বা তুমিও কেতিয়াও ভবা নাছিলা যে মানুহে ইমান সুন্দৰভাৱে গানটো লব বা যিফালে যা সেইফালে গানটো বাজি থাকিব এইটো তুমিও কেতিয়াও ভবা নাছিলা

ফিলিংছ টো আহে ন বা মোৰ গানে ক'ত আহিছিল ক'ত মানে তোমাৰ গানটো তুমি নিজেই বেলেগত বজোৱা শুনিছা মানে প্ৰথমতে তেনেকৈ এখন ৰেষ্টুৰেণ্টত শুনিছিলোঁ

বাৰীতে মাৰিম পা বিচাৰি আনিম শাক মোৰ নিচিনা নাপাবি মোৰ থাক ৰূপতে মায়াৰ জাল হাতে কামেও ভাল বাচিব জানো ফুল খুব সুন্দৰ থেংক ইউ আৰু শ্বুটিং লোকেশ্যন ক'ত আছিলে চান্দুবী চান্দুবী আছিলে ন আৰু ডিৰেকশ্যন কৰিছে শচীন বৰুৱা ইমান ধুনীয়াকৈ কৰিছে খুব মানে মই নিজেই মানে কনচেপ্টটো যেতিয়া শুনিছিলোঁ এনেকুৱা বৰ এক্সাইটেড হৈ আছিলোঁ আৰু খুব ভাল লাগিব মানে মোৰ খুব ভাল লাগিছে কনচেপ্ট আৰু সেইখিনি মই গীতটো মই চাইছোঁ বা সেইখিনি ডিমাণ্ড কৰে মানে সেইখিনি যিখিনি মানে চিন যিটো চচুত মানে লোকেশ্যনটো ডিমাণ্ড কৰে সেইখিনি আৰু এইটো গীত যদি আমি যদি ফ্লেটৰ ভিতৰত কৰা আমাৰ ৰুমৰ ভিতৰত তেতিয়া আৰু ভাল নালাগিবই ন হয় হয়

এতিয়া যেনেকে মানুহে মৰম দিছে মোক আকৌ সদায় যে মৰম দিব সেই মৰম গতিকে সেইটো ভাবি মই সদায় ভাল হ'ল একদম কাৰণ গাঁৱত ন ঘৰ কি হয় ওচৰ তাতেতো চবৰ লগতো ভালেই থাকে ত' আহি পেলাই ঘৰত কয়হি মানে গানটো হেৰি তাই খুব ভাল হৈছে এনেকে যেতিয়া কয় মাহঁতৰো মানে ভাল লাগে ন মনটো আকৌ মায়ে মোক ফোন কৰি কয় মানে এনেকে দাদাত শুনাইছিলে বা খুৰা জনাইছিলে তোৰ গানটো শুনিছে ভাল হৈছে বুলি কৈছে তেতিয়া মানে বহুত ভাল লাগে আৰু অনুভূতি হ'বই নোৱাৰে বা থাকো অনুভৱ হ'বই নোৱাৰে